PPL, AGP, BJP, Kapravana, Jehokol, Mohan Singh, Mohan, Rakhuria, Hakaya, Silikia, Jehokol, Mia, Teluk, Jehokol, Etelka, Hong Kong, Punahumi, Matrimony, Kormohuni, and Borhoi, Punahumi, Matrimony, Punahumi, Jehokol, Etelka, Homiato, Barakot, Homahito Hone, Teluk, Hartizanta Party, Homotikunta, and Silver, but a Hutia to Homotnoi. But okay, Jimane, Jihana Bahoki, I mean, Chito, the Jehokol, Harakok, Matrim, Yanko, Jehokol, Homok, Matrim, Yanko, Jehokol, Homi, Matrimok. অন্তরতম কোন স্থান নিছে বঙ্গভূজ আত্মাত যি হকল লোকে লাসিত ছিলাৰ পৰা সুকাকৰ পৰা হতিহাদনি হতিৰাধিকা লৈকে বা মাংৰি মেমৰ পৰা গোপীনাথ বৰদলৈকে এই প্ৰাতস্মৰণীয় ব্যক্তিসকলক আমাৰ মহাপুৰুষ দুজনৰ পৰা বোধাগন্ত ভূপেনজৰলৈকে যি হকলে বঙ্গভূজ আত্মাত প্ৰতিষ্ঠিত কৰিছে যি হকলে অসমীয়াৰ জনগোষ্ঠীয় ভাষা উপভাষা বা অসমীয়া মাতৃভাষাৰ প্ৰতি দায়বদ্ধ সেই মানুহখিনিয়ে আমাৰ আঞ্চলিক দলবিলাক এজিপি পিপিপিএল বা আমাৰ গণশক্তি বা ভাৰতীয় জনতা পাৰ্টিক ভোট দিয়াটো অতি স্বাভাৱিক তাৰ বিপৰীতে যিসকলে একত্ৰ আগতে বা পিছতে হওক যিসকল ভাৰত বা অসমত সমাহিত হোৱা নাই আৰ্থিকভাৱে যিসকলে এতিয়াও নিজৰ মাতৃভূমি বুলি জ্ঞান কৰা নাই চনতাই তেওঁলোকক কাৰোবাক নাগৰিকত্ব দিব পাৰে কিন্তু সেই তেনে মানুহখিনিয়ে ভোট নিদিয়াটো অতি স্বাভাৱিক কথা কিন্তু মই পুনৰবাৰ কওঁ অসমৰ দেশী গৰীয়া মৰিয়া যোদ্ধা মাইমল আৰু কাছাৰী জনগোষ্ঠীৰ লোকসকলে বিপুল হাৰত আমাক ভোট দিছে সদীয়ৰ পৰা ধুবুৰীলৈকে সেই মানুহখিনি আমাৰ শক্তি আৰু নিয়ায় এতিয়ালৈকে আমাক দিছে বুলি মই ভবা নাই কিন্তু তাৰ বিপৰীতে ডেভেলপমেণ্ট ইছ্যু যিখিনি আছে দেখিছে যে মিয়া অধ্যক্ষিত এলেকাটো আমি অৰুণোদয় আঁচনি সামৰি লৈছোঁ ৰাস্তা পুলি নিৰ্মাণ কৰিছোঁ আমি যিখিনি ন অসমীয়া লোক আছে যাক মিয়া বুলি কথিত ভাষাত কোৱা হয় তেওঁলোকৰ ল'ৰা ছোৱালীৰ শিক্ষাৰ কাৰণে আমি নিৰলসভাৱে চেষ্টা কৰিছোঁ সেই মানুহখিনিয়ে কিন্তু ডেভেলপমেণ্ট ইছ্যুটোক গুৰুত্ব দিছে আৰু কংগ্ৰেছ বা UDFৰ যিখিনি ভাষ্য বা কংগ্ৰেছৰ শাসনকালত যিবিলাক সাম্প্ৰদায়িক সংঘৰ্ষ কৰিছিল কিন্তু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰৰ দিনত শান্তি সম্প্ৰীতিৰ প্ৰতিটো জনগোষ্ঠী আগবাঢ়ি গৈছে তেওঁ ন অসমীয়া মিয়াই হওক বা বেলেগে হওক প্ৰত্যেকটো জাতি জনগোষ্ঠী আজিৰ তাৰিখত সুৰক্ষিত এই কথাখিনি লক্ষ্য কৰি মিয়াইও কিন্তু ঠাই বিশেষ আমাক কৰিছে।